সকলোলৈকে নমস্কাৰ জনাইছোঁ তলস্থ ছিক্সা ইউটিউব চেনেললৈ সকলোকে পুনৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিব লৈছোঁ দুহেজাৰ চৌব্বিছ চনৰ মেট্ৰিক পৰীক্ষাত আহি যোৱা অসমীয়া এম আইল বিষয়ৰ প্ৰশ্ন পেপাৰখনৰ এ টু জেট আমি আজি আলোচনা কৰিম তোমালোকে যিহেতু পৰীক্ষা দি আহিলা কিমানটা শুদ্ধ হৈছে কিমান নম্বৰ পোৱা আশংকা আছে এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে অনুমান কৰিব পাৰিবা তেন্তে পলম নকৰোঁ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন এক নম্বৰ অতি চমু উত্তৰ লিখা আছে ক নম্বৰটো এজন উদ্যোগী অৰ্থাৎ আণ্টাৰপ্ৰিনিউৰ আৰু কৰ্মহীন নিবনুৱাৰ মাজত থকা ক্ষুদ্ৰ ব্যৱধান কি এইটো প্ৰশ্নটো কিতাপতে আছিলে খুব এটা সহজ প্ৰশ্ন ইয়াৰ উত্তৰটো হ'ব এলাহ খ নম্বৰ অজন্তাৰ ছবিবোৰত প্ৰকাশ পোৱা ভাৱ বস্তু দুটা কি কি এই প্ৰশ্নটো কিতাপতে আছিলে গতিকে মই ভাবোঁ যে কিতাপত থকা প্ৰশ্নবিলাকৰ উত্তৰবিলাক খুব বেছি জটিল নহ'ব যেন অনুভৱ হয় অজন্তা ছবিবোৰত প্ৰকাশ পোৱা ভাৱ বস্তু দুটা হৈছে এটা হৈছে সন্য়াস জীৱন আৰু আনটো হৈছে সমূহীয়া জীৱন নেক্সট দুই নম্বৰ চমু উত্তৰ লিখা যিকোনো দুটা টু ইন টু টু আছে যিকোনো দুটাহে লিখিব আছে মই কিন্তু গোটেইকেইটা ক'ম এজন সফল উদ্যোগী হ'বলৈ কি কি গুণৰ প্ৰয়োজন হয় এজন সফল উদ্যোগী হ'বলৈ হ'লে ধৈৰ্য লাগিব একাগ্ৰতা নিয়মানুবৰ্তিতা সময়ানুবৰ্তিতা আত্মবিশ্বাস আৰু সাৰ নমুনা মনোবৃত্তিৰ প্ৰয়োজন হয় নেক্সট খম্বৰ আৰ্টৰ বিপৰীত পন্থা দুটা কি কি আৰ্টৰ বিপৰীত পন্থা দুটা হৈছে প্ৰথমটো হৈছে কাৰুকাৰ্য আৰু জাক জমকতাৰ সৃষ্টি আনটো হৈছে সংযম আৰু আড়ম্বৰহীনতা নেক্সট গ নম্বৰ চাহ উদ্যোগৰ কৰ্মীসকল কোন তেওঁলোক কৰ পৰা অসমলৈ আহিছিল এই প্ৰশ্নটো কিতাপতে আছে চাহ উদ্যোগৰ কৰ্মীসকল হৈছে চাওতাল কুৰ্মী মূচৰ মুণ্ডা তেলেংগা হো ভূমিজ ওৰাং তাঁতিলোহাৰ আৰু এওঁলোক আহিছিল বিহাৰ উৰিষ্যা মধ্য প্ৰদেশ আৰু উত্তৰ প্ৰদেশৰ পৰা অসমলৈ আহিছিল নেক্সট তিনি নম্বৰ তিনি নম্বৰটো যিহেতু লং কুৱেশ্যন আমি লং কুৱেশ্যনবিলাক ইমান বেছি আলোচনা নকৰোঁ ভিডিঅ'টো বহুত দীঘল হ'ব আমি কেৱল অকল এক নম্বৰীয় লগীয়া দুই নম্বৰলগীয়া আৰু ব্যাকৰণখিনি আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম নেক্সট চাৰি নম্বৰটো আমি চাওঁ অতি চমু উত্তৰ লিখা ক নম্বৰ কুঁৱলী অন্তৰংগ বান্ধৱীগৰাকীৰ নাম কি এই প্ৰশ্নটো কিতাপতে আছে তথাপিতো কিতাপত অলপ বেলেগকৈ দিয়া আছিল কিন্তু ইয়াত অলপ বেলেগকৈ দিছে কুঁৱলী অন্তৰংগ কিতাপত আছিল কি বুলি আছিল কুঁৱলীয়ে প্ৰথমে কালৈ ইমেইল কৰিছিলোঁ বুলি আছিল অৰ্থাৎ সেই প্ৰশ্নটোৰ উত্তৰ একেটাই হ'ব ইয়াত চেৰণলৈ অৰ্থাৎ কুঁৱলী অন্তৰংগ বান্ধৱীগৰাকীৰ নাম হৈছে চেৰণ নেক্সট হস্পিটেলৰ বিচনাত শুই থাকোঁতে অৰুণিমাৰ মনত কি সপোনে তীব্ৰ লোপ ৰূপ লৈছিল হস্পিটেলৰ বিশ্বনাথ শুই থাককে অৰুণিমাৰ মনত এভাৰেষ্টৰ বিজয়ৰ সপোনে তীব্ৰ ৰূপ লৈছিল নেক্সট আমি পাঁচ নম্বৰলৈ আহিছোঁ চমু উত্তৰ লিখা ইমানখিনিলৈ আহি আৰু উভতি যোৱা প্ৰশ্ন নুঠে যি হয় দেখা যাব কথাষাৰৰ বক্তা কোন কাক উদ্দেশ্য কৰি বক্তাই কিয় কথাষাৰ কৈছিল এই প্ৰশ্নটো পাঠৰ মাজৰ পৰা আহিছে ইয়াত ইমানখিনিলৈ আহি আৰু উভতি যোৱা প্ৰশ্ন নুঠে কি হয় দেখা যাব কথাষাৰৰ বক্তা হৈছে অৰুণিমা যেতিয়া তেওঁলোক এভাৰেষ্ট যাত্ৰাত লগত নিয়া অক্সিজেন পানী শেষ হৈছিলগৈ ভৰিৰ পৰা তেজ নিগৰিছিল তেতিয়া লগৰ সহযাত্ৰীৰ শ্বেৰপাজনে উভতি যোৱাৰ কথা কৈছিল আৰু সেই উদ্দেশ্যে শ্বেৰপাজনক কথাষাৰ কৈছিল নেক্সট অৰুণিমা সিংহাৰ এভাৰেষ্টৰ অভিযানৰ বৰ্ণনা দিয়া ইয়াত এইটো অলপ দীঘলীয়া হ'ব গতিকে আলোচনা কৰা নাই নেক্সট সাত নম্বৰটো আমি আলোচনা কৰিছোঁ অতি চমুত লিখা ক নম্বৰ অৰণ্য যাত্ৰাৰ দলটোৰ দলপতি হিচাপে কাক দায়িত্ব দিয়া হৈছিল ইয়াত হাজৰিকা ছাৰ বুলি উল্লেখ আছে কিতাপত গতিকে হাজৰিকা ছাৰৰ নাম লিখিব লাগিব নেক্সট ক নম্বৰ ইৰাণে কেতিয়া ইছলামিক গণতন্ত্ৰ হিচাপে স্বীকৃতি লাভ কৰে নাইণ্টিন চেভেণ্টি নাইন চনত এইটো কিতাপতে প্ৰশ্নটো আছিল আঠ নম্বৰ প্ৰকৃতি কোনবোৰ সুন্দৰ নিয়মে পাহিক আকৃষ্ট কৰিছে এইটো প্ৰশ্ন কিতাপতে আছে গতিকে ইমান খুব বেছি টান নাই অহা বুলি অনুভৱ হয় ইয়াৰ উত্তৰটো হ'ব দুজোপা ভিন্ন গছ হ'লেও ইজোপাই সিজোপাৰ কাষত থাকি মিলা প্ৰীতিৰে থাকে কোনো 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 কাকো আমনি নকৰে এই নিয়মবোৰে পাহিক আকৃষ্ট কৰিছিল নেক্সট নেক্সট আমি দহ নম্বৰটো আলোচনা কৰিম মাধৱদেৱৰ বৰগীতটোৰ মাজেৰে কি ভক্তিৰ ভাৱ প্ৰকাশ পাইছে দহ ক নম্বৰটো চ মাধৱদেৱৰ বৰগীতটোৰ মাজেৰে কি ভক্তিৰ ভাৱ প্ৰকাশ পাইছে বাৎল্য দাহ্য আৰু সাক্ষ্যভাৱৰ প্ৰকাশ ঘটিছে নেক্সট আচমনৰ কুতুপতৰা আদমৰ জাক ইয়াৰ্থ আদম বুলি কাৰ কথা কোৱা হৈছে আদিম মানৱৰ কথা কোৱা হৈছে নেক্সট আহিছোঁ আমি এঘাৰ নম্বৰলৈ আহিছোঁ চমু উত্তৰ লিখা মাধৱদেৱৰ ৰচিত ঝুমুৰাসমূহৰ নাম লিখা এই কিতাপত আছিলে আমি যদি কবি পৰিচয় চাওঁ তেনেহ'লে খুব ধুনীয়াকৈ আছিলে ঝুমুৰাকেইখন হৈছে চোৰ ধৰা পিম্পৰা গুচোৱা ভূমি লুটোৱা ভোজন বিহাৰ নেক্সট নেক্সট আহিছোঁ আমি তেৰ নম্বৰটোলৈ আহিছোঁ তলৰ যিকোনো এটা অতি চমু উত্তৰ লিখা বুলি কৈছে ক নম্বৰটো প্ৰকৃতি কোনে সাদৰি আনিলে বুলি কবিয়ে কৈছে এই প্ৰশ্নটো কিতাপতে আছিল ইয়াৰ উত্তৰটো হ'ব নতুন কুঁহিপাতবোৰে কিতাপত আছিলে নৱ কৃষলয় বুলি আছিল অৰ্থাৎ নৱ নতুন কুঁহিপাতবোৰে নেক্সট অসমৰ হেংদাং ক'ত জিলিকিছিল অসমৰ হেংদাং দুপৰৰ পূৰ্ণ আলোকত জিলিকিছিল নিজৰ ঘৰ বিচাৰি নোপোৱা মানুহজন কি আছিল নিজৰ ঘৰ বিচাৰি নোপোৱা মানুহজনে মানুহজন কি আছিল কুকুৰি কণা আছিল নেক্সট আহিছোঁ আমি ষোল্ল নম্বৰ কটলৈ আহিছোঁ তলৰ যিকোনো এটা ব্যাস বাক্যসহ সমৰ নাম লিখা পঞ্চ নট আছে কীট পতংগ আছে বনভোজ আছে পঞ্চ নট মানে হৈছে আমি যদি সমাস যেতিয়া পঢ়িছিলোঁ আমি পাইছিলোঁ যে দ্বীঘ সমাসৰ আমি পাইছিলোঁ যে যি সমাসৰ লগত অৰ্থাৎ সংখ্যাবশ্যক শব্দৰ লগত যিবিলাক সমা সমাজ গঠন হয় তাক দিগু সমাস বুলি পাইছিলোঁ গতিকে পঞ্চটো এটা সংখ্যাবশ্যক শব্দ হয় পঞ্চ মানে পাঁচ গতিকে পাঁচখন নদী সমাহাৰ অৰ্থাৎ পঞ্চ নদী সমাহাৰ বুলি লিখিব লাগিব আৰু ছাইডত আমি দিব লাগিব ডিগু সমাস বুলি দিব লাগিব কীট পতংগ কীট আৰু পতংগ কীট আৰু পতংগ কীট পতংগ এইটো হ'ব আৰু যেতিয়া মাজত আমি ভৰাওঁ তেতিয়াহ'লে তাক কি সমাস বুলি ক'ম দ ইটৰ এট দণ্ড সমাস নেক্সট বনভোজ বনত যি ভোজ হয় তাক বনভোজ বুলি কোৱা হয় অৰ্থাৎ বনত যি ভোজ কি সমাস বহুবৃহি সমাস নেক্সট তলত যিকোনো এটা শব্দৰ সন্ধি ভাঙা ইত্যাদি উল্লেখ সংহাৰ আছে ইত্যাদিটো হ'ব ইটি যোগ আদি ইত্যাদি আৰু উল্লেখটো হ'ব উদযোগ লেখ উল্লেখ আৰু সংসাৰটো হ'ব সংহাৰ আছে সমযোগ সাৰ সংসাৰ হ'ব নেক্সট গ নম্বৰটো তলত দিয়া বাক্যটি মিশ্ৰ বাক্যলৈ পৰিৱৰ্তন কৰা মিছা কোৱাজনক সকলোৱে বেয়া পায় বুলি আছে গতিকে যিয়ে মিছা কয় তেওঁক সকলোৱে বেয়া পায় তেনেকৈ লিখিব লাগিব নেক্সট ঘ নম্বৰ তলত দিয়া যিকোনো এটা শব্দৰ মধুনীয় ন বা মধুনীয় খ হোৱাৰ কাৰণ লিখা প্ৰথমটো আছে উত্তৰায়ণ আমি পাইছিলোঁ যে যেতিয়া নট্ৰবিধিক সত্ৰবিধি পঢ়িছিলোঁ তেতিয়া আমি পাইছিলোঁ যে উত্তৰায়ণটো পাইছিলোঁ যে উত্তৰ ছন্দ পৰ নৰ এই শব্দবিলাকৰ পাছত যদি অয়ন শব্দ যোগ হয় তেনেহ'লে তাৰ সেইটো দন্তীয় নটো কি হ'ব মূৰ্ধুনীয় নহ'ব গতিকে উত্তৰায়ণ ইয়াত উত্তৰ শব্দৰ পাছত থকা অয়ন যি শব্দ সেইটো কি হৈছে মূৰ্ধনীয় ন হৈছে ঠিক তেনেকৈ কণ্টক কণ্টকটোক মধুনীয় ত বৰ্গৰ আখৰৰ লগত সদায় দন্তীয় নটো কি হৈ যায় মূৰ্ধুনীয় ন হয় সেইকাৰণে কণ্টকটো মধুনীয় নহ'ব সুষমা সুষমাটো হৈছে সত্ৰবিধি সু উপসৰ্গৰ পাছত থকা সম শব্দৰ দন্তীয় সধুনীয় স হয় নেক্সট যথা স্থানত যতিচিহ্ন বহোৱা বুলি কৈছে দেউতাকে ছোৱালীজনীক সুধিলে আজি তুমি কি কৰিবা দেউতাকে ছোৱালীজনীক সুধিলে কমা তাৰপিছত ইনভাৰ্টেট কমাৰ ভিতৰত লিখিব লাগিব আজি তুমি কি কৰিলা বা কি কৰিবা তাৰপিছত প্ৰশ্নবোধক চিন যিহেতু এইটো প্ৰশ্ন সুধিছে প্ৰশ্নবোধক চিন দি পিনি আমি ইনভাৰ্টেট ক্ল'জ কৰিব লাগিব নেক্সট প্ৰথম ছ ননম্বৰ তলৰ যিকোনো এটা অৰ্থ প্ৰকাশ হোৱাকৈ এইটো বাক্য ৰচনা কৰা গাখীৰতে মহৰ খুঁটি অৰ্থাৎ আমি মিনিংটো জানিব লাগিব তেতিয়াহে আমি বাক্য ৰচনা কৰিব পাৰিম গাখীৰতে মহৰ খুঁটি মানে হৈছে মহাসুখ অসমীয়া এষাৰ প্ৰবাদ আছে যে এনেই বুঢ়ী নাচনী তাতে আকৌ নাতিনী আকৌ বিয়া বুলি এষাৰ কথা আছে যে একেই কথা টোপাই বুৰমাৰ টোপাই বুৰমাৰ মানে হৈছে দেশ দেখকৈ গোকাত মিছা কথা কোৱা সেইটোক কয় টোপাই বুৰমৰা দূৰতে বিদূৰ দূৰতে বিদূৰ মানে হৈছে সমূলি ওচৰ নচপা মানে মানুহটো দেখাৰ লগে লগে আঁতৰি যোৱা নেক্সট তলৰ যিকোনো এটা শব্দৰ বিপৰীতাৰ্থক শব্দ লিখা বুলি আছে দ্বিতীয় ছ নম্বৰটো বিস্তৃত বিস্তৃত বিপৰীতাৰ্থ শব্দ হ'ব সংক্ষিপ্ত সুখ্যাতি বিপৰীতাৰ্থক শব্দ হ'ব অখ্যাতি শোকৰ বিপৰীতাৰ্থক শোকৰ মানে হৈছে সহজে কৰিব পৰা দুখৰ হ'ব পাৰে সুখ্যাতি মানে হৈছে যশস্যা সেইকাৰণে তাৰ বিপৰীতটোক হ'ব অখ্যাতি হ'ব নেক্সট এটা শব্দত প্ৰকাশ কৰা বজীয় জ নম্বৰ যি আগেয়ে হোৱা নাই সেইটো হ'ব অভূতপূৰ্ব আৰু গৰৈ মাছৰ সৰু সৰু পোৱালি গৰৈটো ভুল হৈছে স্পেলিং মিষ্টেক হৈছে গৰৈ মাছৰ সৰু সৰু পোৱালি তাক কোৱা হ'ব গৰৈ চিৰিকা বুলি কোৱা হয় আনৰ দুখ দেখা স্বভাৱ অসূয়া আনৰ দুখ দেখা স্বভাৱটো কি বুলি কোৱা হয় অসূয়া বুলি কোৱা হয় নেক্সট ছ নম্বৰটো তলত দিয়া যিকোনো এটা শব্দৰ পত্য ভাঙি দেখুওৱা কলপতীয়া কলপতীয়াটো হ'ব কলা যোগ পতীয়া কলপতীয়া হ'ব লাজোৱা লাজোৱাটো হ'ব লাজ যোগ ওৱা লাজোৱা মৰমীয়াল মৰম যুগীয়াল মৰমীয়াল নেক্সট নিয় নম্বৰটো তলৰ যিকোনো এটা সমৰ্থক শব্দ লিখা বুলি কৈছে নবীন নবীন মানে নতুন গতিকে সমৰ্থক শব্দ নতুন হ'ব বিপদৰ সমৰ্থক শব্দ হ'ব সংকট আৰু কটকী সমৰ্থক শব্দ হ'ব ৰাজদূত নেক্সট ছয় নম্বৰ পেজৰ সোতৰ নম্বৰটো যিকোনো এটা প্ৰশ্ন উত্তৰ লিখা বুলি কৈছে ভাৱ সম্প্ৰসাৰণ কৰিবলৈ আহিছে চুৰ গ'লে বুধি বৰষুণ গ'লে জাপি মই পৰীক্ষা হোৱাৰ পূৰ্বতে এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ আঠটা ভাৱ সম্প্ৰসাৰণ তাৰ একেলগ কৰি এটা ভিডিঅ' বনাইছিলোঁ তাত আঠটা ভাৱ সম্প্ৰসাৰণ আছে আৰু তাৰ এটা ভাৱ সম্প্ৰসাৰণ আছিল চুৰ গ'লে বুলি বৰষুণ গ'লে জাপি পৰীক্ষাত এইটো আহিছে যিসকলে মোৰ ভিডিঅ'টো চাইছিল তেনেহ'লে খুব ধুনীয়াকৈ এইটো লিখিব পাৰিছে নেক্সট তলৰ যিকোনো এখন ৰচনা কথা আহিছে ৰচনা বুলি ক'বলৈ গ'লে অসমৰ তোমাৰ প্ৰিয় গ্ৰন্থ তোমাৰ প্ৰিয় সাহিত্যিক বিজ্ঞানৰ অৱদান এইবিলাক খুব সঘনে আহি থকা ৰচনা হয় কমন ৰচনা বুলি ক'ব পাৰি নেক্সট ঊনৈছ নম্বৰটো বৈচিত্ৰময় অসম নামৰ দ্ৰুতপাঠত সন্নিৱিষ্টিত অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ বিশেষভাৱে বৰঙণি যোগা একোজনকৈ ব্যক্তিৰ বিষয়ে চমুটুকা লিখা মই পৰীক্ষাত পৰীক্ষাৰ আগতে বৈচিত্ৰময় অসম পাঠটোৰ মানে কিতাপখনৰ এটাই প্ৰশ্ন আনিছিলোঁ যিটো প্ৰশ্ন পৰীক্ষাত এইটো আহিছে আৰু একেটা প্ৰশ্নই ছেইম পৰীক্ষাৰ আগতে মই আলোচনা কৰিছিলোঁ প্ৰশ্নটো যিসকলে মোৰ ভিডিঅ'টো চাইছিলে তেনেহ'লে এই প্ৰশ্নটো খুব ধুনীয়াকৈ লিখিব পাৰিছে বুলি মই অনুভৱ কৰিছোঁ নেক্সট আহিছোঁ আমি একৈছ নম্বৰলৈ তলত যিকোনো এটা ছমু চমু উত্তৰ লিখা ভট্টদেৱৰ সম্পূৰ্ণ নাম বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য নেক্সট হেমচন্দ্ৰ গোস্বামী প্ৰথম অসমীয়া চনেটোৰ নাম প্ৰিয়তমাৰ চিঠি নেক্সট আমি চৌবিছ নম্বৰলৈ আহিছোঁ দেৱতাসকলক অমিত খোৱাবলৈ কৃষ্ণই কি ৰূপ ধাৰণ কৰিছিল মহূপ ধাৰণ কৰিছিল সকলোৱে জানিব শ নম্বৰ কোন চনত অম্বিকাগিৰি ৰাজচৌধুৰী অসম সাহিত্য সভাৰ সভাপতি হৈছিল ঊনৈছশ পঞ্চাছ চনত নেক্সট ছাব্বিছ নম্বৰটোত ধৰ জাৰুধৰ হোৱা কবিতাটো মূলভাৱ লিখা হৈছে নেক্সট সাতাইছ নম্বৰটো তলৰ বাক্যটি শুদ্ধকৈ লিখা মই যোৱাকালি বৰপেটালৈ গৈছিলোঁ ইয়াত অকল যোৱাটো উঠাই দিলে হৈ গ'ল মই কালি বৰপেটালৈ গৈছিলোঁ তেতিয়া শুদ্ধ হৈ যাব নেক্সট খ নম্বৰ উপ উপসৰ্গ ব্যৱহাৰ কৰি এটা শুদ্ধ বাক্য লিখা বুলি কৈছে উপ উপসৰ্গ বুলি ক'লে আমি উপমাটো ল'ব পাৰোঁ বাক্যটো লিখিব পাৰোঁ শংকৰদেৱৰ গুণৰ উপমা নাই তেনেকৈও লিখিব পাৰোঁ নেক্সট গ নম্বৰ খালী ঠাইত উপযুক্ত অনুসৰ্গ বহুৱা তুমি বৰষুণতে গলা যদি এইটো কি বুলি কৈছে অনুসৰ্গ বহুৱাব কৈছে তুমি বৰষুণতে গ'লা গৈ হ'ব ইয়াত অনুসৰ্গ হিচাপে অনুসৰ্গ আচলতে হওক চোন হবলা টু হে গৈ সি নো হলে দেখোন ক দে এই তেনেকুৱাবিলাক হয় কে সেই তেনেকুৱাবিলাক অনুসৰ্গ হয় নেক্সট তলত দিয়া যিকোনো এটাৰ সমৰ্থক শব্দ লিখা উপাসনা উপাসনাৰ সমৰ্থক শব্দ হ'ব আৰাধনা নেক্সট অনন্তকাল অনন্তকাল মানে অন্ত নোহোৱা চিৰপ্ৰবাহিত নেক্সট তলত দিয়া যিকোনো এটা শব্দৰ আধুনিক ৰূপ লিখা আহি আহিটো হ'ব আহি হ'ব আ হৎ হচৰিকাৰে সি হ'ব পোহাইল পোহাইল মানে পুৱাল হ'ব নেক্সট আঠাইছ নম্বৰটো কৈছে যে তলত দিয়া যিকোনো দুটা চন্দৰ সূত্ৰ লিখি উদাহৰণ দিয়া এই তিনিটা লেচাৰী কুচুমলা ঝুনা এই তিনিটাৰ বিষয়েও মই এটা ভিডিঅ' আলোচনা কৰিছিলোঁ মই স্ক্ৰীণশ্বুটটো এনেই দি দিবলৈ চেষ্টা কৰিছোঁ তেন্তে আজি পেপাৰখন ইমানেই ধন্যবাদ জনাইছোঁ